বন্ধ ওলা উবাৰ হাৰাশাস্তি জনতাৰ তিনিদিনীয়া বন্ধ হ'ব পাৰে অনিৰ্দিষ্ট কাললৈ গুৱাহাটী মহানগৰীত আপোনাৰ আপোন সংগী ওলা উবাৰ কাৰ্যালয় স্কুল কলেজ যিকোনো কামলৈ যাবলৈ মহানগৰীকে ব্যৱহাৰ কৰে ওলা উবাৰ কিন্তু 7 মে'ৰ পৰা 9 মে'লৈ তিনিদিনীয়াকৈ বন্ধ ওলা উবাৰ ইনচেনটিভৰ ব্যৱস্থা মহানগৰীত গাড়ীৰ সংখ্যা হ্ৰাস অন্য বাহনৰ নিচিনা নিৰ্ধাৰিত স্থানৰ ব্যৱস্থাকে ধৰি বিভিন্ন দাবী উত্থাপন কৰি আহিছে চালকসকলে কিন্তু কৰ্তৃপক্ষই এই দাবী মানি নোলোৱাৰ বাবে পুনৰ প্ৰতিবাদত বহিছে ওলা উবাৰ চালক ওলা উবাৰ আমাৰ ড্ৰাইভাৰ ভাইয়ো শোষণ কৰি ৰহে হে उसमें या तो ये जो हमने टाइम दिया 9 मई तक का इसमें ये मान ले नहीं तो ऑल ओवर इंडिया में ओला उबर के अगेंस्ट हड़ताल का ऐलान कर चुके हैं होदो अहम कैब चालक संघर दाबीर प्रति समर्थन होदो भारतीय कैब चालक संघारु যদি কর্তৃপক্ষই এই দাবীর প্রতি সমর্থন না জানায় তেতিয়া হলে এই বন্ধ হব অনির্দিষ্ট কাললৈ যার ফল ভুগিব সাধারণ জনতাই অল ইন্ডিয়া রোড ট্রান্সপোর্ট ওয়ার্কার ফেডারেশনক আমি ধন্যবাদ জ্ঞাপন করছো লগতে কুদুর দিল্লির পর আহি আমার এই অসমত আমি অসমলৈ আহি আমার অল আসাম ক্যাব অপারেটর ইউনিয়নের লগত যে কুদুর দিল্লির পর আহি তেখেত সকলে আমার লগত সহযোগিতা অংশগ্রহণ করলে তেখেত সকললৈ আমি আন্তরিক শুভেচ্ছা জ্ঞাপন করব ওলা উবার চালকর এই প্রতিবাদত সেও মানিবনে ওলা উবের কর্তৃপক্ষই সেয়াহে সময়ে কব বেলতলাৰ পৰা বন্দন গগৈৰ সহযোগত ববিতা গগৈ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী।